গোটেই বিষয়টো বা আন্দোলন নামৰ বিষয়বস্তুটো সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ লগত যিকোনো প্ৰকাৰে জড়িত ডাইৰেক্টলি ডাইৰেক্টলি ইনডাইৰেক্টলি জড়িত থাকিবই। অসমৰ যেতিয়া অসমত যিকোনো ইছ্যু যি ইছ্যুবিলাক অসমৰ গৰিষ্ঠ সংখ্যক মানুহে মানি নলয় বা ইয়াৰ বিৰুদ্ধে বিৰুদ্ধে যায় তেতিয়া প্ৰতিবাদ সংগ্ৰাম বা বিভিন্ন প্ৰকাৰে মানে এইটো জনগণে তাৰ মত পোষণ কৰি আহিছে। কালি মই দেখিছো আপোনালোকৰ বিভিন্ন চেনেলৰ জৰিয়তে মই দেখিছো অপল্ল কুমাৰ মহন্ত ডাঙৰীয়া যি ধৰণে তেখেতে এজন জাতীয়তাবাদী বা নেতা বা জাতীয়তাবাদী শিবিৰত থকা বুলি নিজকে পৰিচয় দিবলৈ ওলাইছে। আৰু এটা পৃথিৱীয়ে জনা পৃথিৱীয়ে জানে এইটো যে এটা কলংক অধ্যায় গুপ্ত হত্যা এজ এ হোল ৱৰ্ল্ডে জানিছিলে যে অসমত গুপ্ত হত্যা চলিছিলে তাৰ ওপৰত নিৰীহ জনগণক ধৰি আনি তাক হত্যা কৰা হৈছিলে। গুপ্ত হত্যা প্ৰথম পাতনি মেলিছে কংগ্ৰেছে। সেই পাতনিত মোৰ নিজৰ ভাই হেৰুৱাইছো লগতে আৰু পাঁচ ছজন গুপ্ত হত্যা কৰিছিলে কংগ্ৰেছৰ দিনত। চালফা আৰু কংগ্ৰেছ লগ লাগি যিধৰণে অসমৰ বিশেষকৈ সংযুক্ত মুক্তি বাহিনী অসম আছিলে সেই অসমৰ সদস্যসকলক গাঁৱে ভূঞে ঘৰে বা মানুহৰ ঘৰে বা বাৰীয়ে বিচাৰি বিচাৰি হত্যা কৰিছিলে। এইটো এইটো অপেন এইটোতো সকলোৱে জানে। কিন্তু ঊনৈছশ ছিয়ানব্বৈ চনত আমাৰ কলং আৰু কপিলি আঞ্চলিক সমিতিৰ কেইজনমান বিষয়া মানে প্ৰফুল্ল মহন্তই দিয়া এটা প্ৰপজেল লৈ আহিছিলে যে আমাৰ এবাৰ ইলেকশ্যনত সহায় কৰিব লাগে। কিন্তু আমি বহু ভাবি চিন্তি চাই পৰিৱেশত সমৰ্থন দিম কিন্তু আমাৰ এই কণ্ডিশ্যনকেইটা মানি ল'ব লাগিব। এই কণ্ডিশ্যনকেইটা প্ৰফুল্ল মহন্তই মানি লৈছিল। মানি লোৱাৰ এতিয়াও আমাৰ কিছু কিছু সদস্য জীয়াই আছে বিষয়া জীয়াই আছে সেইসকলে সকলো হুবহু জানে আমাৰ এটা কপি আমাক হেডকোৱাৰ্টাৰ জমা দিছে। তাৰ পৰিপ্ৰেক্ষিতত আমি প্ৰফুল্ল মহন্তক নতুনবাৰৰ কাৰণে কংগ্ৰেছক হতুৱাই নতুনবাৰৰ কাৰণে বা প্ৰথম দ্বিতীয়বাৰৰ কাৰণে তেখেতক মুখ্যমন্ত্ৰী আকৌ বনোৱা হৈছিলে। তেতিয়া বনোৱাৰ পিছতেই তেখেতে কিন্তু এই গুপ লাহে লাহে ক্ৰমান্বয়ে গুপ্তঘাতক সৃষ্টি কৰিছিলে গুপ্ত হত্যা কৰিছিলে গুপ্তঘাতক সৃষ্টি কৰি গুপ্ত হত্যা কৰিছিলে হাজাৰ হাজাৰ। ইয়াৰ এধাৰ আজি অসমৰ মানুহে পাহৰি যোৱা নাই আৰু এই গোটেই পৰিচালনা তেখেতৰ অধীনতে হৈছিল। তেখেতৰ অধীনত এইকাৰণেই হৈছিল তেতিয়া তেখেতে ইউনিফাইড কমাণ্ড ষ্ট্ৰাকচাৰটো গঠন কৰিছিলে আৰু ইউনিফাইড কমাণ্ড ষ্ট্ৰাকচাৰৰ মুৰব্বী আছিলে চিফ মিনিষ্টাৰ নিজেই আৰু চিফ মিনিষ্টাৰ অকল সেই সময়ত তেখেতে অকল চিফ মিনিষ্টাৰ হৈছিলে হোম দায়িত্ব হোম মিনিষ্টাৰ তেখেতৰ দায়িত্বত কুইজ প্ৰফুল্ল মহন্ত এই জনা প্ৰয়োজন আছে। এইজন হৈছে তথাকথিত জাতিবাদী নেতা কিন্তু হৃদয়ত ভাৰত বন্দনা আৰু গোটেই কলংকিত অধ্যায়টোত মানে সৰ্বোচ্চ অসমৰ পাৱাৰ পাৱাৰ ডেকা গাভৰুক মৰা মানুহজন হৈছে প্ৰফুল্ল কুমাৰ মহন্ত। মই অকল দহবাৰ কম আমাৰ দুহেজাৰৰ অধিক গুপ্তঘাতকে মাৰিছে গুপ্তঘাতক প্ৰফুল্ল মহন্তই মাৰিছে। তেখেতে গুপ্তঘাতক সৃষ্টি কৰিছিলে গুপ্তঘাতক নায়ক তেখেতেতো আগতে এল এ চিত তিনিশ কোটি টকা স্কেমত ৰাজেন এখেতো তেখেত জীৱিত আছে কাৰণ নেজানো তেখেতে মূল অভিযোগ তেখেতেও সাক্ষী দিছে প্ৰফুল্ল মহন্ত জড়িত। এতিয়া কৈছে যে মই গুপ্তঘাতৰ লগত জড়িত নাই কোন আছিলে তেতিয়াহ'লে জয়শ্ৰী মহন্ত জড়িত আছিলে নেকি হা জয়শ্ৰী মহন্ত জড়িত হ'লেও আছিলে নেকি সেইটোও ক'ব লাগিব। যদি আছে তেতিয়া জয়শ্ৰী মহন্তকো আমি ক'বলৈ আছে বহু কথা ক'বলৈ আছে কিন্তু সেইকাৰণে মই কৈছো যদি একো নাজানে তেতিয়াহ'লে প্ৰফুল্ল মহন্ত ৱাজ আণ্ডাৰ দা প্ৰফুল্ল মহন্ত ৱাজ আণ্ডাৰ দা পেটিকোট গভৰ্ণমেণ্ট ডিউৰিং দেট টাইম। মই এইটো কৈছো ফাটি অসমীয়াত ক'বলৈ গ'লে পেটিকোট চৰকাৰৰ অধীনত আছিলে হোম ডিপাৰ্টমেণ্ট জয়শ্ৰী মহন্তৰ লগত আছিলে না প্ৰফুল্ল মহন্তৰ লগত আছিলে এই প্ৰশ্নটো অসমৰ মানুহক জনাটো প্ৰয়োজন আছে। আজি আমি 62 বছৰ কেৱল আন্দোলন কৰিবলৈ গৈছিলোঁ আন্দোলন এডুকেশ্যন হেজ বিকাম এ অফিচিয়েল ফেনোমেনন ইন আসাম ৱাই বিকজ অফ সকল নেশ্যনেলি সকল নেশ্যনেলি এই তথাকথিত জাতীয়তাবাদী নেতাৰ কাৰণে আমি উই লাইক প্ৰফুল্ল মহন্ত। আজি যদি শুদ্ধকৈ যদি আজি অসম চুক্তি এগ্ৰিমেণ্ট কৰিলেহেঁতেন অসম চুক্তি এগ্ৰিমেণ্ট কৰা হ'লে আজি এই অৱস্থা নহ'লহেঁতেন। যিয়ে যদি অসম চুক্তি কৰা সময়ত সেই সময়ত এজন বৰেণ্য ব্যক্তি গৈছিলে নিবাৰণ বৰা ডাঙৰীয়া তেখেতক চাইডলাইন কৰি ল আৰু কিছুমান আন্দোলনকাৰী লগ লাগি তেখেতক বিভিন্ন ধৰণৰ জল বস্তু খুৱাই দুটা বজালৈকে একেবাৰে কলাপ্স কৰি ৰাখিলে চুক্তি নোহোৱালৈকে তেনেকুৱাবিলাক জঘন্য কাম
কৈছে প্ৰফুল্ল মহন্তই এই এই তথাকথিত চুক্তি বুলি এইকাৰণে কৈছিল যে 25 বছৰ লগাৰ পিছতো না বিজেপি গ'ল না কিবা গ'ল, আজি কেৱল মাত্ৰ আমাৰ পাহোৱাল পাহোৱাল ডেকা গাভৰু ভিত্তি বৰণ কৰিব লগা হৈছে। এইটো কাৰণে কেৱল এখিনি মানুহৰ কাৰণে আজি মই উঠি অহা যিসকল আমাৰ ছাত্ৰ ছাত্ৰ সমাজক মই ছাত্ৰ সমাজক মই অনুৰোধ কৰিছো বিভিন্ন স্বতঃস্ফূৰ্তভাৱে যিসকলে আন্দোলন কৰিব ওলাই আহিছে কেৱল মাত্ৰ আন্দোলন জাতীয়তাবাদী ফুল জাতীয়তাবাদীৰ নামটো ব্যৱহাৰ কৰে কেৱল নিজৰ স্বাৰ্থত ব্যৱহাৰ কৰে, এনেকুৱা নেতা বহুত দেখিলো আৰু 55টা বছৰ আন্দোলনতে আছো 55টা বছৰ নিৰস্ত্ৰতাভাৱে নিৰস্ত্ৰ গণতান্ত্ৰিক প্ৰক্ৰিয়া 15 বছৰ আছিল, তাৰ পৰৱৰ্তী 40 বছৰ আমি একেবাৰে সহস্ৰ সংগ্ৰামত কিয় আহিব লগা পৰিলে, এই কথাবিলাক জনগণে জনাৰ প্ৰয়োজন আছে। আজি অসমত যদি থলগিৰি মৰা মানুহ থলগিৰি হত্যা কৰা 1 নম্বৰ আছে প্ৰফুল্ল মহন্ত, 3000ৰ ওপৰত তেখেতে অসমৰ থলগিৰি মানুহক হত্যা কৰিছে নিৰপৰাধী মানুহক, আৰু তাৰ প্ৰভাৱে হিতেশ্বৰ শইকীয়া হিতেশ্বৰ আছে 855 জন বিয়া আৰম্ভ কৰিছে আৰু কিমান আৰম্ভ কৰা কিমান কলংকিত আমি নেজানো, বা সৰ্বানন্দ সোণোৱাল আজি 6 জনক ধৰি দিছে। হা এইটোৱে আমাৰ জাতীয়তাবাদীক নামত কিয় কলংক আহিছে, আমি সকলো আন্দোলনকাৰী আমি কেতিয়াও আমি শ্ৰদ্ধা কৰোঁ যিসকলে জাতীয়তাবাদী ফিলিং কৰি জাতীয়তাবাদীৰ মনোভাৱ লৈ যিসকলে আন্দোলন কৰিছে স্বতঃস্ফূৰ্তিৰে ওলাইছে সেইসকলক মই বিনম্ৰসকলক আমাৰ মানে সহস্ৰ প্ৰণাম জনাইছোঁ। ট্ৰু জাতীয়তাবাদী ট্ৰু ফ্ৰেণ্ডছ আছে যিসকলে কিন্তু অসম যেতিয়া আন্দোলন কৰে জাতীয়তাবাদী আজি ছাত্ৰ সমাজে আগত কয় এজন গণ্যমান্য আমাৰ ব্যক্তি কৈছে যে ভাৰতৰ আত্মা বচাবৰ কাৰণে হোৱাট ননচেন্স টকিং দেট মান, কি ভাৰতৰ আত্মা অসমৰ আত্মা বচাবৰ কাৰণে যদি জাতীয়তাবাদী হয় তেনেকুৱা আমি তেনেকুৱা কথা ক'ব লাগিব, এনেকৈ মানুহক ছাত্ৰ সমাজক যাতে বিপথে পৰিচালিত নকৰে আৰু কোনোবাই যাতে এই আন্দোলনৰ পৰা মানে আন্দোলনৰ যোগেদি নিজৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰিবৰ কাৰণে চেষ্টা কৰে নিজৰ আকৌ প্ৰকৃত হ'ব। তথাপি মই আন্দোলনকাৰীসকলকো মই কৈছোঁ আন্দোলনটো স্পষ্টভাৱে কোনো ৰাজনৈতিক স্বাৰ্থত জড়িত থাকিব নালাগে, যদি ৰাজনৈতিক স্বাৰ্থ আছে দুটা কথা আছে, এটা ৰাজনীতি আৰু কোনোবাই সেই ৰাজনীতিৰ মুনাফা উদ্দেশ্য সাধন কৰিবৰ কাৰণে সেইখিনি মানুহক বিপথে পৰিচালনা কৰাটো খুবেই স্বাভাৱিক। মই কিছুমান আন্দোলন কিন্তু তেখেতসকল ছাত্ৰ জীৱন নিজৰ কেৰিয়াৰ কোনো দিনেই খুঁত লাগিবলৈ দিয়া নাই, আজি যদি হৰেকৃষ্ণ ডেকা ডাঙৰীয়াই আজি যদি কয় তেখেতৰ দিনতে গুপ্তঘাটক হায়েষ্ট হৈছে অসমৰ পাহল পাহল ডেকা হৈছে এতিয়া কে, তাৰ পৰৱৰ্তী যদি আকৌ কোনোবা ৰাজনীতি দললৈ যায় তাক সমৰ্থন কৰি কেম্পেইন কৰে আমি সেই নেতাৰ পৰা কি পাওঁ, মইতো ভাৰত বন্দনা নহয় আমাৰ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনে কেতিয়াও ভাৰত বন্দনা মুক্ত হ'ব নোৱাৰে, আৰু তেনেকুৱা ধৰণৰ যদি মানুহবিলাক হয় স্বাৰ্থ সিদ্ধি স্বাৰ্থ কোনোবা ৰাজনীতিক ভাৰতীয় ৰাজনীতি দলৰ লগতেই মানে সন্মিলি কৰিবলৈ আৰু ভাৰতীয় ৰাজনীতিৰ কাৰণেতো আমি প্ৰতি কৈছোঁ। আৰু তেখেতে এটা ডাঙৰ কথা কৈছে, ডাঙৰ মই এইকাৰণেই কৈছোঁ তেখেতক সন্মান জনাই কৰিবলৈ কৈছোঁ, তেখেতে যদি কয় ভাৰতৰ আত্মা বচাবৰ কাৰণে যদি আন্দোলন কৰিছিল ৰ'ব তেতিয়া কিন্তু আমিও আহ্বান জনাম ভাৰতৰ আত্মা বচাবৰ কাৰণে আন্দোলন কৰি শিক্ষাৰ্থী জীৱন দিব নালাগে, কমলীয়া শ্যাম মানে তেনেকৈ কৰিব নালাগে যদি ভাৰতীয় আত্মা বচাবলৈ হয় ক'ব লাগে অসমৰ আত্মা বচাবৰ কাৰণে। এটা কৈছে তেখেতে ছাত্ৰসকলক কৈছে আপোনালোকে ৰাজনীতি দল খুলিম খুলিব নেকি, ছাত্ৰসকলে কৈছে ন আমি নুখুলো, আগৰ ছাত্ৰ মানে ছাত্ৰ নেতা আমাক প্ৰকাশিত কৰিছে আজি ছাত্ৰ সমাজো ক'বলৈ বাধ্য হৈছে কিয় তেখেতে এইবিলাক কথা কৈছে আমি কিন্তু সন্দেহ হয় এই ধৰণে জাতীয়তাবাদী শক্তিটোক যাতে জাতীয়তাবাদী যিটো চেণ্টিমেণ্ট দেশৰ স্বাৰ্থ খাতে অসমৰ স্বাৰ্থ খাতিৰত অসমৰ অচিত ৰক্ষাৰ ক্ষেত্ৰত যিসকলে আন্দোলন কৰিছে আৰু কৰিবই কৰাটো স্বাভাৱিক, আমি যিহেতু অন্য পন্থাত আছো কেৱলমাত্ৰ নৈতিক সমৰ্থন আমি আগবঢ়াইছো আৰু বঢ়াই থাকিম এই কথাটো আমি বাৰবাৰ কৈছো, কিন্তু তেখেতসকলে যদি এনেকে কয় তেতিয়া আমি আমিও ভাবিবলৈ বাধ্য হ'ম তেখেতসকলে কোনোবা ৰাজনীতি দলৰ হৈ বা কিবা হৈ কাম কৰিছে নেকি, মানে প্ৰফুল্ল মহন্তই সাধাৰণ মানুহক আজি ঠগিব নোৱাৰে এইটো আমাক ঠগিবলৈ আহিব নালাগে, এই কথাখিনি মই প্ৰফুল্ল মহন্তক এইকাৰণে কৈছোঁ কিন্তু কি প্ৰফুল্ল মহন্তৰ ইতিহাস মই বুৰঞ্জী জানো আৰু কেনেকৈ আন্দোলনৰ পৰা আহিছে ক'ৰ পৰা আহিছে, আমিও আন্দোলন কৰি আহিছোঁ আমি প্ৰতিটো আন্দোলন কৰি আহিছোঁ প্ৰতিটো আন্দোলনৰ জৰিয়তে প্লাছ ক'ৰ ফাইভৰ পৰা আমি আন্দোলন চিআইপি মাৰ খাই আহিছোঁ, এই কথাটো প্ৰফুল্ল মহন্তই জনা প্ৰয়োজনে, আজি প্ৰফুল্ল মহন্ত এটা মাৰ নোখোৱাকৈ নেতা হৈছে আন্দোলনৰ নেতা হৈছে এটা মাৰ নোখোৱাকৈ, এই এনেকুৱা প্ৰফুল্ল মহন্তৰ আমি জানোতো কিমান কেনেকুৱা সঁচা কথা মিছা কথা কৈছে।